Hello students, this is Pranjal sir, Director of Daswani classes. আজি আমি 12 এপ্ৰিলৰ মৰ্নিং শিফ্টত 12 এপ্ৰিলত এটাই পৰীক্ষা আছিল, অনলি মৰ্নিং শিফ্ট আছিলে। মৰ্নিং শিফ্টত যিখিনি ফিজিক্সৰ কুৱেশ্যনছ আহি গৈছে সেই কুৱেশ্যনছখিনি আমি ডিছকাছ কৰিব গৈ আছোঁ, ঠিক আছে। তো ফাৰ্ষ্ট কুৱেশ্যনটো তোমাৰ ছেমিকণ্ডাক্টৰ ডিভাইচৰ পৰা আহিছে, ট্ৰানজিষ্টৰ ৰিলেটেড কুৱেশ্যনছ। ফাৰ্ষ্ট কুৱেশ্যনটোত আছে ফৰ এ ট্ৰানজিষ্টৰ ইন কমন এমিটাৰ মোড if base current is changed from 100 microampere to 200 microampere, the collector current is changing from 10 milliampere to 19 milliampere. Find the current gain. তো এতিয়া কি আছে চোৱা, কারেন্ট গেইন যদি উলিয়াব লাগে IC বা IP ফৰ্মুলা আছে, দেন IC ভ্যালুটো আমাৰ 19 মিলিএম্পিয়াৰ হ'লগে ন, 10 মিলিএম্পিয়াৰ এইটো, আৰু এইটো তোমাৰ 200 হ'লগে ফ্ৰম 100, তাৰ পৰা এইটো ভ্যালু পুট কৰিলে কিমান পামগে 19 পাই যাম, ঠিক আছে। বুজি পাইছা চাগে গিভেন ডাটাটো চাই পেলাই, বুজি পাইছা। তাৰ পিছৰ কুৱেশ্যনটোত গৈ আছোঁ মই নেক্সট। দ্য ইকুৱেশ্যন অফ দ্য কেৰিয়াৰ ৱেভ ইজ 10 sin 1000 pi t and equation of modulating wave is 5 sin 5 pi t. The resultant modulating wave will contain which of the following frequencies, ঠিক আছে। তো এতিয়া কথাটো কি হ'ল, বাই কুৱেশ্যনছ কিমান দি আছে 10 sin 1000 pi t, তো omega c ইকুয়াল 1000 pi, the twice pi nu c, তো nu c ইকুয়াল কিমান পালো 500 হার্টজ পালো, ঠিক আছে। সিমিলারলি মডুলেটিং ওয়েভটো কি পালো 5 sin 4 pi t, তাৰ পৰা যদি চাবলৈ যাওঁ omega m ইকুয়াল টু omega m যদি কম্পেয়াৰ কৰোঁ দুইটাৰ লগত, omega m ইকুয়াল 4 pi then twice pi nu m, তো nu m ইকুয়াল কিমান পালোগে 2 হার্টজ হৈছে। The frequencies contained in the resultant amplitude modulated wave, তাৰ পৰা nu c plus nu m and nu c minus nu m তিনটা থাকে ন, তো তিনিওটা মানে দুইটা যদি এক্সট্ৰা উলিয়াই ললো, nu c ওলাল, nu c plus nu m ওলাল, nu c minus nu m আমি তিনিওটা ভ্যালু পালো। তোমালোকক যেতিয়া এই যে এম্প্লিটিউড মডুলেটিং ওয়েভৰ যিটো ডিৰাইভেশ্যন কৰোৱা হয়, তাত আমি তিনটা ওয়েভৰ ইকুৱেশ্যন মানে তিনটা টাৰ্ম কনসিডাৰ কৰি ইকুৱেশ্যনটো পাওঁ, সেই ইকুৱেশ্যনটোৱে এইটো, ঠিক আছে। তাৰপিছত গৈ আছোঁ 3 নম্বৰ কুৱেশ্যনটো। The a particle is projected from ground with initial velocity 150 meter per second vertically upward. Find ratio of velocities of the particle at time t equal to 3 seconds and t equal to 5 seconds respectively, ঠিক আছে। তেতিয়া v equal আমি u plus at formula পাইছো, v1 equal to u minus at and v2 equal to u minus at, আমি দুইটা ভ্যালু বহালো, বহাই আমি 120 meter per second and 100 meter per second আমি পালো, ঠিক আছে। then nu1 by nu2 equal to 120 by 100 12 by 10 5 by 6, ঠিক আছে। এটা আমি কি পাই গলো, আমি আনসার পাই গলো। কাৰোবাৰ ডাউট আছে চাগে, এইটো একো ডাউট নাই কাৰো, বুজি পাইছা চাগে। তাৰ পিছৰ 4th নম্বৰ কুৱেশ্যনটো কি আহিছে চোৱা, the find ratio of de Broglie wavelength of proton and alpha particle when accelerated through a potential difference of 2 volt and 4 volt respectively. এতিয়া চোৱা তুমি ল্যামডা বাই এসপি ফৰ্মুলা আছে, তাত তুমি ল্যামডা বা h বাই ৰুট অভাৰ টুৱাইছ এম কে ফৰ্মুলা পুট কৰা, দেন এম কে জেগাত আমি কিউ ই ভি ফৰ্মুলা পুট কৰিব পাৰিম, দেন ল্যামডা পি বাই ল্যামডা আলফা যদি পুট কৰিব যাওঁ, ইয়াত চোৱাচোন কথাটো মাছ আৰু পটেনচিয়েল, চাৰ্জ আৰু পটেনচিয়েল একেটাৰ ভেলুৱে ভেৰি কৰিব, ইনভাৰ্সলি ভেৰি কৰিব, কাটাকুটি যাব, আনসাৰ কিমান ওলাব 4 আনসাৰ ওলাবগে, ঠিক আছে। তাৰপিছত চোৱা 5 নম্বৰ কুৱেশ্যনটো চোৱা, mass of a planet is 16 times of mass of the earth and radius of the planet is 4 times the radius of the earth. Find ratio of escape velocity for planet and the earth, ঠিক আছে। then v equal to root over twice gm by r, then vp by v, then mp by me, re by rp, সেইমতে ভ্যালু পুট কৰিলো, আনসাৰ কিমান পালোগে 2 পালোগে আমাৰ, ঠিক আছে। ডাউট নাই চাগে এইটো। তাৰ পিছৰ কুৱেশ্যনটোত গৈ আছো চোৱা, a body of mass 5 kg, a body of mass 5 kg is in equilibrium under the forces of F1 equal to 10 Newton, F2 equal to 6 Newton, F3 equal to 8 Newton. Forces F2 and F3 are mutually perpendicular. Find the acceleration of the body if the force F1 is removed. তো এটা কথাটো হৈ আছে কি নেট ফোর্স আফটার F1 is removed, যদি চাবলৈ যাওঁ F net equal to root over 6 square plus 8 square equal to 10, আৰু ইয়াৰ পৰা এক্সেলাৰেশ্যন কিমান পাওঁ 10 by 5
ইকুৱেল টু 2 মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ আমি কি পালোঁগৈ এক্সেলাৰেশ্যন পালোঁ ঠিক আছে এইটো বুজি পাইছা তাৰপিছত এইটো 7 নম্বৰ কুৱেশ্যনটো চোৱা তাত কি দিছে এ পাৰ্টিকল ইজ পাৰফৰ্মিং এ চিষ্টেম if at any moment displacement of the particle from mean position is held of the amplitude then find the ratio of its potential energy and kinetic energy এতিয়া আমি যদি potential energy চাওঁ হাফ m omega square x square আৰু যদি kinetic energy চাওঁ হাফ m omega square root over a square minus x square পাই আছোঁ u by k equal to x square by a square minus x square ভ্যালুখিনি পুট কৰিলোঁ চোৱাচোন তো a by 2 আহি গ'ল a by 2 কিয় হৈ আছে কাৰণ আমাক মেইন পজিশ্যন কৈছে মেইন পজিশ্যন ক'লে a by 2 আৰু তাৰ ইফালে a by 2 বহাই কেলকুলেশ্যনখিনি কৰিলোঁ কৰি আমি কিমান পালোঁ গৈ পেলাই 1/3 আমি মানে ৰেচিঅ'টো আমি পালোঁগৈ ঠিক আছে ডাউট নাই চাগে এইকণলৈকে ইয়াৰ পিছৰ কুৱেশ্যনটো কি দিছে চোৱা গ্লিচাৰিন আছে গ্লিচাৰিন অফ ডেঞ্চিটি দি দিছে flowing conical shape horizontal pipe cross sectional area of the pipe at its both the ends is 10 cm square and 5 cm square respectively pressure difference at both the ends is 3 newton per meter square find the rate of flow of the liquid in the pipe এটা কথাটো কি হৈ আছে এইখিনি আৰু এইখিনি হত দুইটাৰে আমি কি কৰি দিব লাগিব বাউণ্ডাৰী থিওৰেম যদি এক্সপ্ৰেছন লওঁ a1 v1 = a2 v2 সেইমতে ভ্যালু পুট কৰিলোঁ কৰি পেলাই এইটো এটা এক্সপ্ৰেছন পাই গ'লোঁ কাৰণ ইয়াৰ পৰা আমি মানে ইয়াত আমি ইকুৱেশ্যনৰ কণ্টিনিউটি ইউজ কৰিলোঁ দেন বাউণ্ডাৰী থিওৰেম ইউজ কৰিলোঁ কাৰণ হাইটৰ কথা দিয়াই নাই এতিয়া দেন বাউণ্ডাৰী থিওৰেম ইউজ কৰিলোঁ ইউজ কৰি পেলাই v1 আৰু v2 জেগাত ভ্যালুখিনি পুট কৰিলে v1 minus v2 = হাফ rho v2 square minus v1 square আমি ইকুৱেশ্যন পাই গ'লোগৈ ঠিক আছে তাৰপিছত আমি সেইখিনি ভ্যালু যেতিয়া কেলকুলেশ্যন কৰিম কৰি গৈ পেলাই v1 = 1/25 মিটাৰ পাৰ ছেকেণ্ড আমি v1 পাম হৈছে এতিয়া v1 পাই যাব মোৰ ৰেটটোহে লাগে ৰেট বুলি ক'লে থিটা গ'লো কি হয় a1 v1 সেইমতে কৰিলোঁ তাতে -5 মিটাৰ কিউব পাৰ ছেকেণ্ড আমি ৰেট অফ ফ্ল' পাই যামগৈ হৈছে বুজিছাগে পাইছা সকলোৱে ইয়াৰ পিছৰ কুৱেশ্যনটো চোৱা warm water is placed in a surrounding of temperature 20 degrees Celsius if the time taken to fall the temperature of water from 80 degree to 60 degree is 5 minutes then find the time taken to fall the temperature of water from 60 degree to 40 degree Celsius তো এতিয়া dq by dt যদি আমি চাওঁ -ms dt by dt তো ka t minus 3 দেন ms যদি ভ্যালুখিনি চাওঁ 5 মিনিট দিছে না 5 মিনিটটো বহালোঁ ফালে ka ভ্যালু বহালোঁ সিম্পল ক্যালকুলেশন আৰু চাবা ভিডিওটো চালে দেখিবা স্টেপ বাই স্টেপ পেপাৰত কৰিবা প্ৰেক্টিছ বুলে তুমি ডেল্টা = 8.3 মিনিট তুমি পাই যাবা ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যনটো কি দিছে চোৱা লুক এট দ্য ফাইনেল ইমেজ পজিশ্যন ফ্ৰম দ্য ফাৰ্ষ্ট লেন্স আৰু টাইপিঙত নাহিল ফাৰ্ষ্ট লেন্স তো ইয়াত তোমাৰ 60 ডিগ্ৰী গেপ আছে এফালে তোমাৰ ফকেল লেংথ 20 সেন্টিমিটাৰ ফকেল লেংথ 20 সেন্টিমিটাৰ এইখিনি যদি আমি কৰি চালে তুমি দেখিবা ইয়াৰ পৰা লাইট আহিছে ইয়াত পৰিছে দেখিছানে গৈ পেলাই ইফালে গৈ পেলাই আইটোত গৈ পেলাই ইমেজ ফৰ্ম হৈছে তো ইয়াৰ পৰা এইখিনি 60 + 40 গৈ পেলাই 100 হ'বগে হ'ল দেন ফৰ সেকেন্ড লেন্সখনৰ কাৰণে যদি মই চাওঁ 1v - 1 = 1/f এইখিনি ফৰ্মুলা পুট কৰিলে v = কিমান হ'বগে 40 সেন্টিমিটাৰ হ'বগে ঠিক আছে তাৰ ডিসটেন্স ফাইনেল ইমেজটো কিমান হ'ব ইয়াৰ পৰা ইয়ালে 100 সেন্টিমিটাৰ হ'বগে ফাইনেল ইমেজৰ তাৰ পিছত গৈ আছো a wire has resistance 160 ohm its length is reduced to 1/4 of its initial value keeping the volume constant find final resistance of the wire ঠিক আছে then r = rho l by a তো 160 ohm r1 dash = rho l by 4 ইফালে 4a তো rho l by 16 ohm 16 ampere তো এইখিনি আমি পুট কৰিলোঁ পুট কৰি r dash = কিমান পালোগে r by 16 = 160 by 16 = 10 ohm হৈছে তাৰ পিছত গৈ আছো নেক্সট কুৱেশ্যনটো A conducting circular ring is placed in a uniform and a constant magnetic field of 0.4 Tesla, which is perpendicular to the plane. The ring is expanded such that its radius is increasing at constant rate of 1 millimeter per second. Find induced EMF in the loop when its radius becomes 2 cm in mu volt.
এতিয়া ইয়াৰ ইকুৱেশ্যনটো আমি চোৱাচোন আমাক কি লাগে, কি উলিয়াব দিছে চোৱা। ফাইণ্ড দ্য ইনডিউচ EMF লাগে। EMF উলিয়াবলৈ হ'লে আমাক কি লাগে, EMFৰ কাৰণে কি লাগিব, ফাই লাগিব। ফাই কাৰণে B ইনটু A এইখিনি কৰিলোঁ, d∅/dt ভেলু পুট কৰিলোঁ, EMF এইখিনি পালোঁ। ইয়াৰ পৰা গৈ পেলাই আমি 50 মাইক্ৰ'ভল্ট আমি EMF পাই যামগৈ। ঠিক আছে। তাৰ পিছৰ কুৱেশ্যনটোত গৈ আছোঁ। এছাৰশ্যন কি দিছে, এন ইঞ্জিন ইজ ৱৰ্কিং বিটুইন দ্য steam point and ice point of water. Its efficiency must be eta less than 26%. The reason to kid is a Carnot cycle is the maximum efficient cycle working between the given temperature of the source and the sink. ঠিক আছে। যদি মই চাবলৈ যাওঁ এতিয়া কাৰ্ণট চাইকিঙে এফিচিয়েঞ্চি আৰু কিঙৰ মাজত কাম কৰে বুলি আমাক দিলে। তো দিওঁতে চোৱাচোন তুমি এতিয়া কি হৈ আছে কুৱেশ্যনটো তোমাৰ এতিয়া ইয়াত তোমাৰ চোৱা, এতিয়া তুমি এতিয়া চোৱা, ইঞ্জিন ইজ ৱৰ্কিং বিটুইন ষ্টিম পইণ্ট এণ্ড আইচ পইণ্ট অফ ৱাটাৰ। ঠিক আছে, এটা মেক্সিমাম পইণ্ট, ইটছ এফিচিয়েঞ্চি মাষ্ট বি ইটলেছ হ'ব লাগিব। ৰিজনটো কি, এতিয়া চোৱা ইয়াৰ প্ৰথম যিটো এছাৰশ্যন আছে, ইঞ্জিনে সদায় ষ্টিম পইণ্ট আৰু আইচ পইণ্টৰ মাজতে কাম কৰে। অ'কে, আইচ পইণ্টতো ইঞ্জিনে কাম নকৰে, ষ্টিম পইণ্টতো ইঞ্জিনে কাম নকৰে। ঠিক আছে, আৰু ইয়াৰ ৰিজনটো কি হয়, সেই গিভনটোৱে কি হয়, চ'ৰ্চ আৰু চিংক এই দুইটাটো ষ্টিম পইণ্ট আৰু আইচ পইণ্টে হয়। ষ্টিম পইণ্টটো চ'ৰ্চ হয়, আইচ পইণ্টটো চিংক হয়। ঠিক আছে, গতিকে ইয়াৰ পৰা আমি কি পালোঁ, এছাৰশ্যনৰ ৰিজন যিটো আছে, যিটো আমাৰ সদায় শুদ্ধ হয়। ঠিক আছে, ডাউট নাই চাগে আমাৰ। তাৰ পিছৰ গৈ আছোঁ ষ্টেটমেণ্ট বেছ কুৱেশ্যনছ। এন ইলেক্ট্ৰিক ডাইপোল ইজ প্লেচড ইন এ ক্ল'জ ছাৰফেচ, দেন টোটেল ফ্লাক্স পাছিং থ্ৰু দ্য ক্ল'জ ছাৰফেচ ইজ 0 হৈছে। তেনেহ'লে ষ্টেটমেণ্টটো কি দিছে, both the changes of an electric dipole have same magnitude with opposite sign or nature. তো এতিয়া কথাটো কি হৈ আছে, ইলেক্ট্ৰিক ডাইপোল যে আছে ইজ প্লেচড ইন এ ক্ল'জ ছাৰফেচ, দেন টোটেল ফ্লাক্স পাছিং থ্ৰু দ্য ক্ল'জ ছাৰফেচ ইজ 0। অ'কে, কাৰণ টোটেল চাৰ্কুল এটাৰ ভিতৰত, স্ফিয়াৰ এটাৰ ভিতৰত যদি তুমি ডাইপোল ৰাখিবা, প্লাছ কিউ এণ্ড মাইনাছ কিউ চাৰ্জ ইকুৱেল টোটেল চাৰ্জ 0 হৈ যাব। দেন টোটেল চাৰ্জ 0 হৈ গ'লে তোমাৰ ডাইপোল এজ এ হোল ফ্লাক্সটো 0 পাম, কাৰণ ফ্লাক্স ইকুৱেল টু কিউ বাই এপচাইলন, কিউটো 0 হৈ গ'ল। ঠিক আছে, both the charges of electric dipole have same magnitude, opposite in nature। হয়, ডাইপোলৰ সেইটোকে ডাইপোল বুলি কয় যদি ইকুৱেল অপজিট চাৰ্জেছ ছেপাৰেটেড বাই ছাম ডিষ্টেঞ্চ হয়। তেনেহ'লে ইয়াৰ পৰা ষ্টেটমেণ্টটো আমি কি পাইছোঁ, কাৰেক্ট পাইছোঁ। ঠিক আছে, গতিকে ইয়াৰ পৰা আমি এইটো কনচেপ্টটো আমাৰ ক্লিয়াৰ হৈ গ'ল। তাৰপিছত গৈ আছোঁ মই, এ ট্ৰাক অফ মাছ 500 kg ইজ মুভিং উইথ কনষ্টেণ্ট ভেলচিটি 80 km/h. Coefficient of rolling friction between the road and the truck is 0.04. Find work done by engine of the truck to maintain the velocity 80 km/h for 4 km distance. ঠিক আছে, এতিয়া চাবলৈ গ'লে দ্য ভেলু অফ ৰলিং ফ্ৰিকশ্যন যদি মই চাওঁ, F ইকুৱেল টু মিউ এম জি। তো মিউ এম জি মানে আমি কিমান পাই যামগৈ, 200 নিউটন। এণ্ড ৱৰ্ক ডান মানে কিমান আছে, F ইনটু এছ বুলি কওঁতে 200 × 4 × 10⁻³ ইয়াৰ পৰা 8 × 10⁵ জুল আমি ৱৰ্ক ডান পাই যামগৈ। ঠিক আছে, তাৰপিছত আমি গৈ আছোঁ ষ্টেটমেণ্ট 1 এণ্ড ষ্টেটমেণ্ট 2। ইয়াত যদি আমি চাওঁ, ইন LCR alternating circuit, if the frequency of the source is increased, the amplitude of current initially increased then decreases. Statement 2 কি দিছে, power factor of LCR circuit is always 1 হৈ আছে। তো এটা কথাটো কি হৈ আছে, ইন LCR circuit, if the frequency of the source is increased, the amplitude of current initially increase and then decreases. Okay, প্ৰথমে ইনক্ৰিজ হ'ব, দেন ডিক্ৰিজেছ হ'ব। তাৰপিছত দিছে পাৱাৰ ফেক্টৰ অফ LCR circuit is always 1। কথাটো কি হৈ আছে, পাৱাৰ ফেক্টৰ মানে কি আছে, R/Z। ঠিক আছে, এইটো ভেলুটো কেতিয়াও R/Zৰ ভেলুটো কেতিয়াও 1 নহ'ব। যদি 1 নহয় তেনেহ'লে বাঢ়িব কমিব তেনেকৈ থাকিব। তেতিয়াহ'লে ইয়াৰ পৰা আমি কি বুলি ক'ব পাৰোঁ যে ষ্টেটমেণ্ট 1 যিটো আছে সেইটো ট্ৰুৱে হয়, কিন্তু চাৰ্কিট ইজ অলৱেজ 1 বুলি দিছোঁ, কিন্তু কেতিয়াও 1 নহয়। ঠিক আছে, গতিকে সেইটো ষ্টেটমেণ্ট 2টো ৰং হ'ব আমাৰ। তাৰপিছত আমাৰ যিটো আছে 17 নম্বৰ কুৱেশ্যন। 17 নম্বৰ কুৱেশ্যন তোমাৰ ষ্ট্ৰেছ, এংগুলাৰ স্পীড, এংগুলাৰ মমেণ্টাম, স্প্ৰিং কনষ্টেণ্ট আছে। সিহঁতৰ লগত ইয়াৰ কোনটো ডাইমেনশ্যন মেটচ কৰিব সুধিছে, এইখিনি তুমি মিলাই চালেই হ'ল। ষ্ট্ৰেছ মানে এফ বাই বুলি কওঁতে M1 L-1 T N মানে, গতিকে 1ৰ লগত এছটো মিলিব। তো 1ৰ লগত এছ কোনটো অপশ্যন আছে,
চাৰি নম্বৰ অপশ্যনটো আছে, গতিকে এইটো বাকীখিনি কৰিব নালাগে আৰু 4 নম্বৰটো কাৰেক্ট হৈছে। তাৰপিছত চোৱা 18 নম্বৰ কুৱেশ্যনছ। Two satellites A and B are revolving in same orbit around the Earth. Okay, mass of A is 2 times that of B. Which of the quantity is same for both the satellites? ঠিক আছে, দেন V equal to root over G by M আছে। ঠিক আছে, গতিকে ভেলচিটিটো ছেটেলাইটৰ কাৰণে GM বাই গোটেই মাছটো যদি দুগুণ হয় বুলি কৈছে, same orbit বুলি কৈছে, two satellite revolving same orbit, quantity same for both the satellites। okay, চোৱা মাছটো চেম বুলি কৈছে আৰু তোমাৰ চেম অৰ্বিট বুলি ক'লে, এতিয়া তুমি চোৱাচোন মাছ চেম আৰু যদি চেমেই হয় তেনেহ'লে কি হ'ব, স্পীডটো চেমেই হ'ব লাগিব। স্পীডটো চেম যদি আনচাৰ কোনটো হ'ব, 3 নম্বৰ আনচাৰটো কাৰেক্ট হ'ব। তাৰ পিছৰ কুৱেশ্যনত আছে ফটনছ of energy 12.75 electron volt is incident on a sample of hydrogen atoms which are initially in their ground state. Find the number of spectral lines observed in the emission spectrum. তো এটা কথাটো কি হৈ আছে, আমাৰ এতিয়া তোমাৰ যদি 12.75 ইলেক্ট্ৰন ভল্ট আমাৰ আছে, তো ইয়াত যদি চাবলৈ যোৱা তো চাবলৈ গ'লে তোমাৰ তাইতে তো ইয়াত আমাৰ n×n-1/2 হ'ব। আমাক কি দিছে, ইলেক্ট্ৰন এক্সাইটেড ফাইণ্ড দ্য স্পেক্ট্ৰেল লাইনছ অবজাৰ্ভ এমিশ্যন স্পেক্ট্ৰাম দিলে ন, গতিকে 4×4 - 1/2 6 আমি কি পাই যামগৈ, তাৰ আনচাৰ পাম। So 20 number questions to কি দিছে, a magnet having magnetic dipole M is placed in two magnetic field B1 and B2 respectively. If it is displaced slightly from the equilibrium position, it oscillates 60 times in 20 seconds in B1 and 60 times in 30 seconds in B2. Find the ratio of B1 and B2. তো আমি টাইম পিৰিয়ডৰ ইকুৱেশ্যন চাবলৈ যাওঁ, টুৱাইচ বাই ৰুট অভাৰ I/B আছে, দেন প্ৰপৰ্চনেল 1/B হয়, তো T1 T2 উলিয়ালোঁ, দুইটা ৰেচিঅ' উলিয়ালোঁ, 9/4 আমি পাই যামগৈ। ঠিক আছে, ইকুৱেশ্যনটোৰ আনচাৰ কিমান হ'বগৈ, 9/4 হ'বগৈ। তাৰপিছত আছে 21 নম্বৰ কুৱেশ্যনটো চোৱা, এইটো ইজি হয়। 64 আইডেণ্টিকেল 64 দিছে তোমাৰ আইডেণ্টিকেল কণ্ডাক্টিং ড্ৰপছ ইটছ হেভিং এ পটেঞ্চিয়েল অফ 10 millivolt are joining to form a bigger drop. Find the potential of the bigger drop. এটা কথাটো কি হৈ আছে, 64টা ড্ৰপছ আছে ন, 64টা ড্ৰপ লগ হৈ পেলাই এটা ড্ৰপ হ'ব, তো সিহঁতৰ 64 ড্ৰপটাৰ ভলিউম ইকুৱেল টু ডাঙৰ ড্ৰপটোৰ ভলিউম, দুইটাৰ পৰা তুমি ৰেডিয়াছৰ ইকুৱেশ্যনটো উলিয়াই ল'ব লাগিব। আৰু ৰেডিয়াছৰ ইকুৱেশ্যনটো উলিয়াই লোৱাৰ পিছত তুমি চোৱা আৰু দেন ভি যদি কিউ বাই আৰ হয়, আৰৰ ভেলুটো তুমি নতুন ইকুৱেশ্যনটো পুট কৰিলা, সেইমতে আৰৰ ভেলু পালা, তো এনৰ ভেলু 64, সেইমতে পুট কৰি দিয়া, 16 টাইমছ আমি কি পাই যামগৈ, তুমি মানে পটেঞ্চিয়েলৰ ভেলু পাই যামগৈ। তো যদি 16 টাইমছ হয়, 1 টাইমছৰ কাৰণে যদি 10 মিলিভল্ট হয়, দেন 16 টাইমছৰ কাৰণে 160 মিলিভল্ট হ'ব। ঠিক আছে, বুজি পাইছোঁ। তাৰপিছৰ কুৱেশ্যনটো আছে কি, পটেঞ্চিয়েল ডিফাৰেঞ্চ across a conducting wire is kept constant. At 0 degrees Celsius, the current in the wire is 2 ampere. At 100 degrees Celsius, the current in the wire is 1.2 ampere. Find the current in the wire at 50 degrees Celsius. So R2 equal to R1 1 plus alpha delta formula আছে। 0 ডিগ্ৰী চেলচিয়াছৰ কাৰণে ইকুৱেশ্যন লিখিলোঁ, তাৰপিছত 50 ডিগ্ৰী তাৰপিছত তোমাৰ 50 ডিগ্ৰী চেলচিয়াছৰ কাৰণে ইকুৱেশ্যন লিখিলোঁ, দুইটা ইকুৱেশ্যন কম্পেয়াৰ কৰিলোঁ, I ইকুৱেল টু কিমান পাই যামগৈ, 1.5 এম্পিয়াৰ আমি পাই যামগৈ। ঠিক আছে, ডাউট লগা নাই। তাৰপিছৰ কুৱেশ্যনটো চোৱা, এই স্পেৰিকেল চেল দিছে ৰোলছ উইদাউট sliding on a horizontal surface. Ratio of its rotational kinetic energy and translational kinetic energy is x/3. Find x. এইটো কুৱেশ্যনো ইজি কুৱেশ্যন। KT ইকুৱেল হাফ এম ভি স্কোৱাৰ হ'ব, এন কে ৰোটেশ্যনেল ইকুৱেল হাফ আই অমেগা স্কোৱাৰ হ'ব। আই ভেলু পুট কৰিলোঁ, পুট কৰি পেলাই এইটো ইকুৱেশ্যন পালোঁ, দুইটা ৰেচিঅ' ল'লোঁ, কিমান পামগৈ, 2/3 আমি দুইটাৰ ৰেচিঅ' পাই যামগৈ। ঠিক আছে, ডাউট নাই চাগে এইকণলৈকে হ'ব। গতিকে আজি আমি তোমাৰ 12 এপ্ৰিলত যিখন মৰ্ণিং শ্বিফ্টতহে হৈছিল, অকল মৰ্ণিং শ্বিফ্টত হোৱা যিখন 12 এপ্ৰিলৰ JEE মেইনছৰ পেপাৰ আছিলে, সেইখন মই তোমালোকক দেখালোঁ। এইখিনি কুৱেশ্যনছ আহিছে, কুৱেশ্যনছখিনি ইমান লেভেল হাই নহয়, নৰ্মেল লেভেল JEE মেইনছৰ কাৰণে। সেইখিনি কুৱেশ্যনছ মই দেখালোঁ, তোমালোকে সেইখিনি ভালকৈ চাগে
তোমালোকে চাবা, চাই পেলাই যে নেক্সট যিটো আহি থকা যিবোৰ পৰীক্ষা যিবোৰ ভালকৈ দিবা, ঠিক আছে। গতিকে এতিয়া মই ইয়াতে ভিডিঅ'টো সামৰিছোঁ আৰু শেষত এটাই ক'ম, নগাঁৱত থাকি নগাঁৱত পঢ়ি অসম তথা ভাৰতৰ ভিতৰত সফল হোৱাৰ যি সপোন দেখিছা, সপোন যাতে সকলোৰে পূৰা হয়। ঠিক আছে, ধন্যবাদ।